চাওক, এইবিলাক আমি আগৰ পৰাই গৰিহণা দি আহিছোঁ। মই বিভিন্ন বহুত দিন ছাত্ৰ সংঘ গঠনৰ লগত মই জড়িত আছিলোঁ আৰু এইবিলাক আমি তেতিয়াৰ পৰাই আমি বাধা দিছিলোঁ যে আমাৰ মাজত কেতিয়াও মানে ৰেগিং এই বস্তুটো যাতে নাহে, ৰেগিং যাতে হ'ব নোৱাৰে। তাৰ কাৰণে আমি সেই সময়ত আমি কৈছিলোঁ বা তেনেকুৱা এটা মানে এৱাৰনেছ কৰা হৈছিলে। বৰ্তমানলৈকে আমাৰ এই যি বড়োলেণ্ড ইউনিভাৰ্চিটি বা আমাৰ কোকৰাঝাৰত কলেজবিলাকত তেনেকুৱা আমি দেখিবলৈ পোৱা নাই বা শুনিবলৈ পোৱা নাই। বড়োলেণ্ড ইউনিভাৰ্চিটিৰো নাই তেনেকুৱা ৰেগিঙৰ পৰিৱেশ। তো সেইটো এটা ভাল দিশ আমাৰ বড়োলেণ্ড ইউনিভাৰ্চিটি। চাওক, এইবিলাক আমি আগৰ পৰাই গৰিহণা দি আহিছোঁ। মই বিভিন্ন বহুত দিন ছাত্ৰ সংঘ গঠনৰ লগত মই জড়িত আছিলোঁ আৰু এইবিলাক আমি তেতিয়াৰ পৰাই আমি বাধা দিছিলোঁ যে আমাৰ মাজত কেতিয়াও মানে ৰেগিং এই বস্তুটো যাতে নাহে, ৰেগিং যাতে হ'ব নোৱাৰে। তাৰ কাৰণে আমি সেই সময়ত আমি কৈছিলোঁ বা তেনেকুৱা এটা মানে এৱাৰনেছ কৰা হৈছিলে। বৰ্তমানলৈকে আমাৰ এই যি বড়োলেণ্ড ইউনিভাৰ্চিটি বা আমাৰ কোকৰাঝাৰত কলেজবিলাকত তেনেকুৱা আমি দেখিবলৈ পোৱা নাই বা শুনিবলৈ পোৱা নাই। বড়োলেণ্ড ইউনিভাৰ্চিটিৰো নাই তেনেকুৱা ৰেগিঙৰ পৰিৱেশ। তো সেইটো এটা ভাল দিশ আমাৰ বড়োলেণ্ড ইউনিভাৰ্চিটি। নোংথাঙা সানাই সানাই বেরামনি জেংনিয়াও গগলিদিং নামা। যদি নোংথাঙা সানাই সুনাই দংলা জিঙ্গা সিনাঙ্গু গয়া। চিৰাং জিলাৰ বেংথল গেট চাফা কৰিও দায় এছ আই নিউৰ থেৰাপি চেণ্টাৰ দংছে।